আজি কাটি বিহু অসমীয়াৰ বাবে এয়া কঙালী বিহু শস্যৰ পথাৰ সেউজীয়া হৈ পৰাৰ সময়ত ভঁৰালত লক্ষ্মী উপচি পৰাৰ কামনাৰে এগছি বন্তি জ্বলাই প্ৰাৰ্থনা কৰাৰ দিন আছে অসমীয়াৰ বাপতি সাহোন কঙালী বিহু আজি উদযাপন কৰা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত কিন্তু কৰোনাৰ বাবে কৃষক ৰাইজে পূৰ্বৰ দৰে পালন কৰিব পৰা নাই কাতি বিহু এয়া সাংস্কৃতিক নগৰী মাজুলীৰ দৃশ্য আকাশবন্তি প্ৰজ্বলনেৰে মাজুলীত কাতি বিহু পালন 368 বছৰীয়া পৰম্পৰা ধৰি ৰখাৰ চেষ্টা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে দুৰ্গোৎসৱবিহীন মাজুলীতো উলহ মালহেৰে উদযাপন কৰিলে কাতি বিহুৰ মাজুলীৰ আউনীআটি সত্ৰ দক্ষিণপাট সত্ৰ গড়মূৰ সত্ৰত 368 বছৰীয়া পৰম্পৰা ৰক্ষাৰে আকাশবন্তি প্ৰজ্বলন কৰা হয় আউনীআটি সত্ৰই প্ৰতিষ্ঠা কালৰ পৰা 367 বছৰে এই পৰম্পৰা ধৰি ৰাখিছে কাতি মাহৰ আজি বিহু দিনা কাতি বিহু দিনা ইয়াত বন্তি প্ৰজ্বলন কৰি 21 বন্তি প্ৰজ্বলন কৰি সত্ৰৰ যি আধ্যাত্মিক মানে পৰম্পৰা আছিল এই পৰম্পৰা ধৰি ৰাখিছে সত্ৰখনৰ এই চৌহদ পোহৰাই ৰখাৰ লগতে ইয়াত যি ওচৰে পাঁজৰে যিমানবোৰ মানে অপ্ৰয়োজনীয় পোক পতংগ আছে বা কৃষকৰ যিসকল পোকে অনিষ্ট কৰে সেই পোকসকল ইয়াত যাতে নিধন হয় আৰু এই অমাৱস্যাৰ যি আন্ধাৰ নামি আহে কাল আন্ধাৰ নামি আহে কাল আন্ধাৰ দূৰ কৰিবৰ কাৰণে সত্ৰই গোটেই মাহ গোটেই কাতি মাহটো পোহৰাই ৰাখিব এই ইয়াত সত্ৰাধিকাৰ বৰ পূজাৰীয়ে এয়া দেখিছে আপোনালোকে আজি ৰাতিপুৱাৰ পৰা দিন যোৱা কাৰ্যসূচীৰ সন্দৰ্ভত ইফালে দক্ষিণ কামৰূপৰ বিভিন্ন ঠাইতো পালন হ'ল কাতি বিহুৰ কৰোনা মহামাৰীৰ বাবে সৰ্বশ্ৰান্ত কৃষকসকলৰ মাজতো দেখিবলৈ পোৱা গৈছে সন্তুষ্টিৰ হাঁহি হেঁপাহৰ খেতিডৰত এগছি বন্তি জ্বলাই মংগল কামনা কৰিছে কৃষকৰ লগতে জীয়ৰী বোৱাৰীসকলে ব্যতিক্ৰম নহয় দৰং জিলাও কাতি বিহু উদযাপনৰ বাবে ওলাই আহিল জীয়ৰী বোৱাৰী দৰঙত জীয়ৰী বোৱাৰী একগোট হৈ এইদৰে পৰিৱেশন কৰিলে হৰিনাম একেদৰে মৰিগাঁও মৰাণ নাজিৰা অভয়াপুৰী আদি বিভিন্ন ঠাইত তুলসী ৰুই তুলসীৰ তলত চাকি বন্তি জ্বলাই পথাৰত ৰবাব টেঙা খাই উলহ মালহেৰে পালন কৰিলে হেঁপাহৰ চেনেহৰ কাতি বিহুটি নিউজ ডেস্ক ৰিপৰ্ট নিউজ টাইম অসম